নমস্কাৰ, মই ধনঞ্জয় ডেকা। আজি অকণমান অভিজ্ঞতা শ্বেয়াৰ কৰিবলৈ ওলাইছোঁ। নিশ্চয় আমাৰ এই ভিডিঅ'টো চাই আপোনালোকে ভাল পাব। 1 নম্বৰ অভিজ্ঞতা যে কেইবা বছৰ ধৰি আমি লক্ষ্য কৰি আহিছোঁ যে গ্ৰেজুৱেশ্যন কমপ্লিট কৰাৰ পিছতহে ল'ৰা ছোৱালীসকলে কম্পিউটাৰ এডুকেশ্যনটো গ্ৰহণ কৰিব বিচাৰে। আচলতে এইটো সম্পূৰ্ণ ভুল কথা। স্কুল লেভেলৰ পৰাই কম্পিউটাৰ এডুকেশ্যনটো গ্ৰহণ কৰিবলৈ চেষ্টা কৰিব লাগে, কিয়নো 2 এদিনতে শিকি এইটো শেষ কৰিব পৰা এটা বিষয় নহয়। গতিকে আপোনালোকে আপোনালোকৰ ল'ৰা ছোৱালীক বা ছাত্ৰ ছাত্ৰীসকলক এইটো উপদেশ দিয়ক যে স্কুল লেভেলৰ পৰাই কম্পিউটাৰ এডুকেশ্যনটো গ্ৰহণ কৰিবলৈ আগ্ৰহী হওক। আচলতে চৰকাৰে এইটো স্কুল লেভেলৰ পৰাই বাধ্যতামূলক কৰিব লাগিছিল। দুখৰ বিষয় কৰিব পৰা নাই। গতিকে কৰিব নোৱাৰিলে বুলি আমি বহি থাকিলে নহ'ব। যিহেতু ডাঙৰ হ'লে বা কাম এটা কৰিব লাগিলে আপুনি কম্পিউটাৰৰ জৰিয়তে কৰিব লাগিব। সকলোৱে গম পাইছে, সকলো ডিপাৰ্টমেণ্টৰ এতিয়া কম্পিউটাৰৰ অবিহনে কাম নচলে। কোনো বিজনেছ এতিয়া কম্পিউটাৰ অবিহনে কৰিব নোৱাৰি। চ' সকলো ক্ষেত্ৰত যিহেতু কম্পিউটাৰৰ প্ৰয়োগ হৈ আহিছে, সেইকাৰণে আমি অকণমান ভালদৰে কম্পিউটাৰটো ব্যৱহাৰ কৰিব জানিব লাগে। গতিকে যদি আমি স্কুল লেভেলৰ পৰাই কম্পিউটাৰ এডুকেশ্যনটো গ্ৰহণ নকৰোঁ, আমি এইখিনিতে উজুতি খাব লাগিব। 2 নম্বৰ কথাটো, কিছুমান ছাত্ৰ ছাত্ৰীক দদায়েকে বা খুৰাকে এনেকৈ কৈ পঠায় যে তই টেলিটো শিকিয়া তোক মই এটা চাকৰিত সোমাই দিম। এইটো এটা খুবেই ডাঙৰ ভুল। তেখেতে ক'ব লাগিছিল টেলিলৈকে শিকিয়া বুলি। তেখেতে টেলিলৈকে শিকিয়া বুলি নকয়, টেলিটো শিকিয়া বুলি কৈ দিয়ে। আচলমতে টেলিনো কি সেই দদাকজনে বা সেই খুৰাকজনে হয়তো নেজানিব পাৰে। সেইকাৰণে মই ক'ব বিচাৰিছোঁ যে মেট্ৰিক পাছ নকৰাকৈ জানো আপুনি গ্ৰেজুৱেশ্যন কমপ্লিট কৰিব পাৰিব? নিশ্চয় নোৱাৰে। সেইকাৰণে আমি কম্পিউটাৰৰ যিবিলাক বেছিক নলেজ আছে, বেছিক প্ৰগ্ৰেম আছে, সেইবিলাক নজনাকৈ আমি অইন এটা প্ৰগ্ৰেম শিকিব গ'লে আমি উজুতি খাব লাগিব। সেইকাৰণে আমি ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট, এক্সেছ এনেকুৱা ধৰণৰ যিবিলাক প্ৰগ্ৰেম আমি প্ৰথমতে শিকিব লাগে, সেইবিলাক নিশিকাকৈ যদি আমি টেলিটো শিকিব যাওঁ, তেতিয়া হয়তো আমি উজুতি খাব লাগিব। কিয়নো যে টেলিৰ চাকৰি খুব কম। আপুনি অফিচ শিকিলে আপুনি বহুতো ঠাইত আপুনি এপ্লিকেশ্যন কৰিব পাৰিব জবৰ কাৰণে। গতিকে মই এই ভিডিঅ'টোৰ জৰিয়তে আপোনালোকক ক'ব বিচাৰোঁ যে বেছি প্ৰয়োজন হৈছে ৱৰ্ড, এক্সেল, পাৱাৰ পইণ্ট আৰু এক্সেছৰ। খুব কম সংখ্যক জব ওলাব য'ত টেলিৰ প্ৰয়োগ হয়। আমি এই যোৱা 18 বছৰ এই কম্পিউটাৰ এডুকেশ্যনৰ লগত জড়িত হৈ আমি বুজিব পাৰিছোঁ যে সাধাৰণতে এক্সেল বেছিকৈ প্ৰয়োগ কৰা হয় কোম্পানীবিলাকত বা অফিচ কাছাৰী যিবিলাক কম্পিউটাৰ ব্যৱহাৰ কৰে তাত এক্সেলৰ বেছি প্ৰয়োগ হয়। গতিকে আপোনালোকে এক্সেলত বেছিকৈ গুৰুত্ব দিব লাগে। সেই এটা আন বিষয় গৈছে। নেক্সট অন্য এটা বিষয় হৈছে কিছুমান অভিভাৱকে কোৱা শুনা পাওঁ যে মোৰ ল'ৰাজনৰ 2 বছৰ আগতে কম্পিউটাৰ শিকা হৈ গৈছে। এইটো এটা ডাঙৰ ভুল। শিকা শেষ হৈ নাযায়। আমি যে দাঁত ব্ৰাছ কৰোঁ, ঠিক তেনেকুৱা বস্তু কম্পিউটাৰ শিকাটো। আপুনি যদি এমাহ দাঁত ব্ৰাছ নকৰে আপোনাৰ কি অৱস্থা হ'ব নিশ্চয় আপুনি অনুভৱ কৰিব পাৰিছে। কম্পিউটাৰ এডুকেশ্যনটো তেনেকুৱা এটা ঠিক। যদি আপুনি এবছৰ ইউজ নকৰে কম্পিউটাৰ, তেতিয়াহ'লে আপুনি আগতে যিবিলাক শিকিছিল সেইবিলাক সম্পূৰ্ণ পাহৰি যাব। গতিকে এইটো ভুল নকৰিব যে মোৰ ল'ৰাজনে 2 বছৰ আগতে কম্পিউটাৰ শিকি শেষ কৰিছে বা মোৰ ল'ৰাজনৰ 2 বছৰ আগতে কম্পিউটাৰ শিকা হৈ গৈছে। এনেকৈ ভাবি থাকিলে ডাঙৰ ভুল কৰা হ'ব। কিয়নো 1-2 বছৰৰ মূৰে মূৰে কম্পিউটাৰৰ যিবোৰ প্ৰগ্ৰেম থাকে তাৰ আপগ্ৰেডেড কৰি থকা হয়। নতুন নতুন প্ৰগ্ৰেম ওলাই থাকে। গতিকে যদি আমি কম্পিউটাৰ এডুকেশ্যনটোৰ লগত জড়িত হৈ নাথাকোঁ বা কম্পিউটাৰৰ লগত জড়িত হৈ নাথাকোঁ, এইবোৰ প্ৰগ্ৰেমৰ নতুন নতুন প্ৰগ্ৰেমবিলাকৰ আমি কথা জানিব নোৱাৰিম আৰু আমি তেনেকৈ পিছ পৰি থাকিলে আমি সময়ত উজুতি খাব লাগিব। ধন্যবাদ। আজিলৈকে ইমানে।
যদি আমাৰ এই ভিডিঅ'টো আপোনালোকে ভাল পাইছে মন্তব্য কৰিব আপোনালোকৰ যদি মন্তব্য সন্তোষজনক হয় নিশ্চয় আগলৈকে এনেকুৱা অভিজ্ঞতাবিলাক শ্বেয়াৰ কৰি থাকিম ধন্যবাদ